Rituraj Mudai. আৰু ইয়া ৰূপৰ উঠিবলে হৈছে এটো মেইন গেটটো আৰু আমি মেইন গেটৰ ভিতৰেদি সোমাইছো আৰু দেখিছে এটো মহা বিল্ডিংটো আৰু এই বিল্ডিংটোৰ এই ওপৰৰ পৰাই উত্তৰ গুৱাহাটীলৈকে আমি যাব পাৰিম আৰু ইয়া চাওক মই দেখাই আছো আৰু যাওঁ তাৰ দিকে দিকে কাটো কিমান কি হয় আমি দেখাই আছো Welcome to my YouTube channel, Rituraj Life and Vlog. Aro, yaar dekhise, ifale ase Umanondo Mandir. Aro, ami eta jam ticket katu. Kati sao kiman ki khoma hoy? Aro eta paise eta eta 35 hoise. Pratham ki ase. Aro eta hoise eta 35. Aro ami bibhinno kam ase ei bortoman. Kintu ami tar majote milai pila ahibila ami uthibole ahisu. আৰু এতিয়া মই টিকেট লবলৈ আহিছোঁ ইয়াত টিকেট লব লাগিব কিমান কি হয় মই ইয়াত গম পোৱা নাই আমি এতিয়া গ'লে গম পাম টিকেটটো লৈ লওঁ কিমানকৈ টিকেট এজনৰ এজনৰ কিমান এজনৰ 100 দুটা মোবাইল নম্বৰ 901 গ্ৰাছ মুদৈ ইয়াত টিকেটটো হৈছে আপোনাৰ যাওঁতে 100 টকা আৰু আহোঁতে 100 টকা এজনৰ এতিয়া আমি ইয়াত 200 টকা দুজনক কাটিলোঁ আৰু তাৰ পৰা আকৌ ইটা ইটা আহোঁ তেতিয়া আকৌ 200 টকা দিব লাগিব আকৌ ইয়ালৈ আহিবৰ কাৰণে অৰ্থাৎ আপুনি যদি এজন হয় 200 টকাত আপডাউন আৰামত কৰিব পাৰিব আৰু এতিয়া আমি গৈ আছোঁ ওপৰ যাব লাগিব টপত যাব লাগিব আৰু টপৰ পৰাহে আমাৰ ৰূপৱেটো ষ্টাৰ্ট হ'ব দেখাই আছোঁ বোলো আৰু জীৱনৰ ইয়াৰ প্ৰথম এক্সপিৰিয়েঞ্চ আৰু আগতে এনেকৈ ৰূপত উঠিব নাই আৰু ইয়াৰ জীৱনৰ প্ৰথম মই ৰূপত উঠিম চাওঁ কেনেকুৱা লাগে আহিছোঁ এতিয়া উঠি যাওঁ আহিছোঁ এতিয়া উঠি যাওঁ মাস্ক কম্পালচৰি আছে মাস্ক কম্পালচৰি আৰু তাৰপৰা এতিয়া ৰূপৱেটো আহি আছে সেইখনতে আমি ইয়াৰ পৰা উঠি যাম আৰু তাত 10 মিনিট ৰখাব আৰু 10 মিনিট তাত ৰখি পেলাই আমি তাতে আকৌ এইফালে গুচি আহিম তাত যদি আপুনি যায় ক'ৰবাত যাব পাৰে আকৌ নেক্সট লাষ্ট 5টা বজাত থাকে যদি 5টা বজাত আপুনি ৰিটাৰ্ণ হ'ব পাৰে কিন্তু যদি আপোনাৰ কাম নাই তেন্তে তাত গৈ আকৌ লগতে আহিব পাৰে এতিয়া আমি উমানন্দ মন্দিৰৰ ওপৰেদি যাম সকলোবোৰ আপোনাক ওপৰৰ পৰা দেখাবলৈ চেষ্টা কৰি থাকিম আৰু এতিয়া আমি উঠিবলৈ আৰম্ভ কৰিছোঁ আমি গৈ আছোঁ লাইনত জীৱনৰ প্ৰথম এক্সপিৰিয়েঞ্চ গৈ আছোঁ
আৰু যেতিয়া উমানন্দ মন্দিৰ ওপৰ দি আহে আৰু এটা পৰা পোজ কৰি যায় ন বহুত এটা স্পীডত পৰি যেতিয়া অলপ অলপ ভয় ভয় লাগে আৰু বাকী একো নাই আপুনি আহিব পাৰে অলপ মানে যেতিয়া হয় আপুনি দেখা আছো আৰু আমি এতিয়া আছো উত্তৰ গুৱাহাটী পাম আৰু এতিয়া মানে নাইচ ইয়াত মানে উত্তৰ গুৱাহাটীলৈকে আহে আৰু মই দেখাইছোঁ এতিয়া ইয়াৰ এটা আপোনাৰ মেইন গুৱাহাটী পৰা এতিয়া উত্তৰ গুৱাহাটীলৈকে আপোনাৰ এতিয়া উত্তৰ গুৱাহাটীত আমি নামিম 10 মিনিট ৰখিম ৰখি পেলাই আমি আকৌ যাম ৰিটাৰ্ণ গুৱাহাটী মেইন গুৱাহাটী আৰু আমি এতিয়া বৰ্তমান আছোঁ উত্তৰ গুৱাহাটীত কিন্তু আমি এতিয়া উত্তৰ গুৱাহাটী এক্সপ্ল'ৰ বা উত্তৰ গুৱাহাটীৰ বিভিন্ন ঠাই আমি এতিয়া চাব নোৱাৰিম কাৰণ কিয় পাৰিলোহেঁতেন মই নোৱাৰিলোঁ বুলি কোৱা নাই কাৰণ কিয় এতিয়া যেতিয়া তাৰ পৰা ৰিটাৰ্ণ হ'ব ইয়াত মাত্ৰ আমাৰ সময়তে 10 মিনিট মানে ইফালৰ পৰা ইফালে 10 মিনিট সময় লাগে কিন্তু আমি 10 মিনিটত যদি ৰিটাৰ্ণ নাযাওঁ তেন্তে আমি 5:30 বাঢ়ি যাব আকৌ ৰিটাৰ্ণ যাওঁতে কাৰণ ব্ৰেক হয় আৰু যদি নাযাওঁ তেন্তে আমাৰ বাকী কামখিনি নহ'ব সেইকাৰণে ভাবিলোঁ আমি কি 10 মিনিট ৰখি লগতে যাওঁগৈ আৰু কেতিয়াবা সময় সুবিধা ভাগ্য মিলিলে উত্তৰ গুৱাহাটী আহিম উত্তৰ গুৱাহাটী ভিডিঅ' দেখাম চাম নিজেও চাম আপোনালোকেও দেখাম সেয়াই আমি এতিয়া যাওঁ আৰু এতিয়া আপোনাক ক'লোঁ যে এবাৰ আহোঁতে এজনৰ 100 টকা যদি ডাবুল হয় 200 টকা আমি দুজন আহিছোঁ 450 টকা আপোনালোকে আহিব পাৰে কিন্তু ক'ভিডৰ কাৰণে বা হওক বা নাজানো ৰেটটো বাঢ়িছে বোলে আগতে 150 টকা 120 এনেকৈ কিবা আছিলে শুনামতে আৰু এতিয়া হৈছে 100 টকা মানে আগতে 150 টকাত আপডাউন হৈ যায় আৰু এয়া চাওক এয়া হৈছে আমাৰ অসমৰ গৌৰৱ আৰু আমাৰ অসম বুলি কয় ব্ৰহ্মপুত্ৰ আৰু কি বুলি ক'ম মহাবাহু ব্ৰহ্মপুত্ৰ আৰু এই ব্ৰহ্মপুত্ৰৰ ওপৰত এয়া হৈছে আমাৰ ৰূপৱে আৰু ইয়াৰ ৰূপৱে আহি আছে আৰু আমি এইখন যোনটো ৰূপৱে আহি আছে দেখিছে আমি জুম কৰি দিছোঁ আৰু এয়া ৰূপৱে আহি আছে আৰু এইখন ৰূপৱেতে আমি আকৌ ইয়াৰ পৰা ৰিটাৰ্ণ হ'ম সেইকাৰণে আপোনালোকক দেখাই দিছোঁ আৰু ইয়াৰ অকণ আগতে দেখা মতেতো ইমাৰ্জেঞ্চি হয় নে কিহে দেই ভালকৈ গম নাপাওঁ ভুল হ'লে ক্ষমা কৰিব
ইয়াৰ পাছত চলি থাকে চিষ্টেম দেখিছা আৰু এইডালে হৈছে পকান্ত তাৰ ডাল যোনডালে ৰূপৈটো টানি থাকে আৰু এই কিন্তু ক'ব নালাগে যিমান টাইম থকা তাৰ হৈছে এইখিনি এই দুডাল চাওক এই দুডাল আৰু এয়া চাওক এইখিনি হৈছে মেইন বস্তু যোনখিনিৰ দ্বাৰা ৰূপৱে ভাগ চলি আছে আৰু বাই বাই উত্তৰ গুৱাহাটী বাই বাই রূপে নদীর উপরে বলো আৰু এয়া হৈছে আমাৰ উমানন্দ চক এয়া হৈছে সৰু নদীদ্বীপ আটাইতকৈ সৰু এয়া চক ইয়াত যে কেবিন এক আৰু মেক্সিমাম 32 মানুহ বহি ইয়াত যাব পাৰে ইয়াত 2560 কেজি মেক্সিমাম তাৰ ওপৰত ইয়াত যাব নোৱাৰে চক এয়া আমি ৰূপৱে পৰা নামি আহিলোঁ খুব ভাল লাগিল জীৱনৰ প্ৰথম এক্সপিৰিয়েঞ্চ এনেকুৱা আগতে উঠি পোৱা নাই গ'লোঁ আহিলোঁ আৰু যেন আমি উত্তৰ গুৱাহাটী বেলেগ একো চাব পৰা নাই বাৰু এইটো সময় নহ'ল বাকী যি নহওক খুব ভাল লাগিল আপোনালোকে আহিব যদি উঠা নাই তেন্তে উঠিব আৰু যদি ভিডিঅ'টো কেনেকুৱা পালে কমেণ্টত জনাব সেইটো আছিল সেইটো আছিল যদি ভিডিঅ' যদি চাই ভাল পালে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব যদি চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰি দিব বেল আইকনটো দবাই দিব তেন্তে আজি এইটো ভিডিঅ'ৰ পৰা বাই বাই বাকী বেলেগ গুৱাহাটীৰ পৰা ভিডিঅ' আহি আছে ষ্টেটিউন কামিং চুন এখন চাওঁ জজ খেলপথাৰ এখন হৈছে জজ খেলপথাৰ